তেনেহলে তাই চাগে কোনোবা বয়ফ্রেন্ড সয়ফ্রেন্ডৰ লগত পলাই গল। তাই ছোৱালীজনী একেবাৰে অদ্ভুত জানে, কিবা নহয় কিবা এটা তাইৰ লগত হৈয়ে থাকে। কিয় ফোন কৰিলি? এটা ভাল খবৰ আছিল কৰিম ভাই। কি ভাল খবৰ? আমি আমি ছোৱালীজনী বিচাৰি পাই গলো ভাইজান। সপাস তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন।